Robo, Kodzai, video, Sakoluk, Namaskar, Apnalkar, Murmur, Kibat, Harmur, Bissak, Swagam, our YouTube channel explored popular. The Protibur video, Apnalko, Kibano, Kiban, Otmosu, the Hobbles, Stakor, Topnolgal, Morambudi, Japos, like, share, subscribe, Kodibur, or Azi video to Kapnolko, Dehan, Utropans or Atakoi, Puroni, Karikori, Atropans or Atakoi, Puroni, Junior Engineering College, Jarnam, who is a Prince of Wales, Institute of Engineering and Technology, Arjak, Ohomet Kuaha, Wales or Zuboraz, Azoka Honmanote, Portistito, Ovisantic. আৰু কাৰিকৰী প্ৰতিষ্ঠান আৰু এইখন প্ৰতিষ্ঠান স্থাপিত হৈছিল 1927 চনত আৰু স্বৰ্গীয় ভুলনাথ বৰুৱা হোৱৰনিত এখন প্ৰতিষ্ঠা হৈছিল উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ শ্ৰেষ্ঠ বুলি ক'ব পাৰি আৰু শ্ৰেষ্ঠ বুলিয়ে ক'ব পাৰি লেখত ল'বলগীয়া আৰু এইবিলাক দেখি আছে আপোনালোকে এইবিলাক যেতিয়া ফাৰ্ষ্ট ছেমিষ্টাৰৰ মানে ফাৰ্ষ্ট ইয়াৰৰ ক্লাছ হয় আৰু এইপিনে বিশেষ প্ৰাংগণ আছে এনচিচিৰ আৰু যিসকলে এনচিচি ল'ব বিচাৰে মানে একদম সকলো সুবিধা ইয়াত পাব খেল এনচিচি সকলোৰে সুবিধা পায় মানে আৰু আপোনালোকক বিশেষকৈ দেখাম এইডোখৰ ঠাই হৈছে মানে অভিযান্ত্ৰিক বিভাগ মানে হৈ গ'ল আপোনালোকৰ তাত মেচিন চেচিনৰ কথা বিশেষ কেনো ইয়াত সকলো ধৰণৰ মেচিন আৰু বহুত ডাঙৰ ডাঙৰ এনেকুৱা আছে তাত ৱৰ্কশ্বপ বুলি কোৱা হয় আৰু এইদৰে কিছুমান চিভিল ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টৰ ল'ৰা ছোৱালীয়ে এনেকৈ কৰি আছে আৰু এইটো হৈ গ'ল ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্ট ইয়াত দেখিছে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্ট আৰু এইটো হৈছে ডিপাৰ্টমেণ্ট অফ মেকানিকেল ইঞ্জিনিয়াৰিং যিসকলে পঢ়ি বা যিসকলে এতিয়া চাই আছে ইউটিউবত যে যোৰহাটৰ পলিটেকনিকখন চাৰ্চ মাৰি কিনি চাওঁচোন আৰু এইখিনিতে আমাৰ কেইবাটাও মানে আমাৰ কেইবাটাও বিভাগ আছে ধৰক এইপিনে আপোনালোকে চাবলৈ পাইছে এইটো আই টি ইনষ্ট্ৰুমেণ্ট এণ্ড টেকনলজি ইয়াৰ হৈছে অট'মোবাইল অট'মোবাইল যিসকলে পঢ়িবা এইটো চোৱা এইটো হৈ গ'ল তোমালোকৰ ডিপাৰ্টমেণ্ট আৰু এইপিনে আমাৰ আছে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট আৰু য'ত মই এজন দ্বিতীয় ষাণমাসিকৰ ছাত্ৰ আৰু এইপিনে মোৰ লগৰবোৰ আহি আছে কাৰণ আজি ভাইভা এক্সাম আছিলে এক্সামৰ লাইফ স্কিলৰ ভাইভা এক্সাম আছিলে ত' এইবিলাক লগৰবোৰ আহি আছে আপোনালোকক আৰু বিশেষ একাডেমিক প্ৰাংগণ দেখুৱাবলৈ চেষ্টা কৰিম আৰু চাই থাকক আৰু আমি এইদৰে এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্ট মেন এণ্ড টেকনলজি আৰু এইপিনে মেকানিকেল ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্ট পাৰ হৈ আমি আপোনালোকক কিছু মানে আমাক যি একাডেমিক ব্লক তাৰ প্ৰাংগণ দেখাম